ৰাজ্যত অব্যাহত আছে বহিৰাজ্যৰ পৰা চোৰাংগৰুৰ অবৈধ বেহা। নিশা ছাগলী আৰক্ষীয়ে জব্দ কৰে এখন চোৰাংগৰু কঢ়িওৱা আল্ট্ৰা ট্ৰাক। ট্ৰাকখন বিহাৰৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে বৰপেটা অভিমুখে গৈ আছিল। ট্ৰাকখনৰ পৰা উদ্ধাৰ হয় 46টাকৈ চোৰাংগৰু। আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয় 4টাকৈ সৰবৰাহকাৰী। সৰবৰাহকাৰী কেইজন ক্ৰমে বৰপেটাৰ খৈৰাবাৰী চামাদ আলী, নিচুকাৰ চাহিদুল ইছলাম, আখতাৰ হুছেইন আৰু মোকালমুৱাৰ মোজাম্মিল হুছেইন। গোলকগঞ্জৰ পৰা জগবন্ধু দাসৰ ৰিপৰ্ট, এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাচ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ, 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।